নমস্কাৰ মই বিংকু মোৰ চেনেলৰ সকলোকে স্বাগতম জনালোঁ মই আজি বনাইছোঁ ফ্ৰাইড ৰাইচ আৰু মঞ্চুৰিয়ান ঘৰুৱা সামগ্ৰীৰে একেবাৰে সহজ আৰু ইজিকে এয়া মই লৈছোঁ ভাত এয়া মোৰ ৰাতিৰে ভাত এয়া ভাত ইয়াত আছে ফ্ৰেঞ্চবিন মটৰ পিঁয়াজ নহৰু আৰু ইয়াত আছে গাজৰ মই এতিয়া ইয়াত এটা ল'ম কেৰাহী ইয়াত মই লৈছোঁ এটা কেৰাহী এতিয়া মই গেছটো জ্বলাই দিছোঁ দি ইয়াতে মই দিম ৰিফাইণ্ড তেল এচামুচ ইয়াতে দিম নহৰু ইয়াত পিঁয়াজ এইখিনি মই গোটেইখিনি ভাজি ল'ম ইয়াতে দিম গাজৰ ইয়াত ফ্ৰেঞ্চবিন এইখিনি লৰাই দিম গোটেইখিনি ইয়াতে দিম মটৰ এইখিনি গোটেইখিনি লৰাই দিম ইয়াতে দিম সোৱাদ অনুসৰি নিমখ এইখিনিও লৰাই দিম ইয়াতে দিম ভাত এইখিনি গোটেইখিনি ভালদৰে লৰাই দিম এইখিনি মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ এয়া মোৰ ৰেডি হৈ গ'ল ফ্ৰাইড ৰাইচ ইয়াত মই লৈছোঁ বান্ধাকবি বান্ধাকবিখিনি মই সৰু সৰুকৈ মিহিকৈ ৰুকি লৈছোঁ ইয়াত দিম সোৱাদ অনুসৰি নিমখ ইয়াত দিম জলকীয়া পাউডাৰ ইয়াত দিম ধনিয়া পাউডাৰ ইয়াতে দিম জিৰা পাউডাৰ এইখিনি মই গোটেইখিনি সানি ল'ম এইখিনি মই সানি ল'লোঁ সানি মই ইয়াৰে পানীবিলাক উলিয়াই ল'ম এয়া মই ইয়াৰে গোটেইখিনি পানী উলিয়াই ল'লোঁ লৈ ইয়াতে মই দিম কৰ্ণফ্লৰ ইয়াতে দিম চাউলৰ আটা এইখিনি মই গোটেইখিনি সানি ল'ম
ya moi gote kini hani lolo lo yare moi horu horu ke ball banailo ya neke gote kita banailo ya moi gote kita ball banailo lo yate moi lo meta kerahi ইয়াত মই লৈছো এটা কেৰাহী এতিয়া মই ইয়াতে দি দিছো ইয়া তেল ইয়াতে মই দিম ইয়া বনাই থোৱা বলকেইটা এয়া মই গোটেইকেইটা বল ভাজি ললোঁ ভাজি লৈ এখন মই প্লেটত উলিয়াই ল'ম মই গুটিকেইটা উলিয়াই লৈছোঁ ইয়াতে মই লৈছোঁ অলপ তেল এতিয়া ইয়াতে মই দিম এয়া নহৰু এইখিনি মই ভাজি ল'ম এয়া মই নহৰুখিনি ভাজি ল'লোঁ লৈ ইয়াতে মই দিম এয়া চেজৱান চাটনি ইয়াতে মই দি দিছোঁ এয়া চেজৱান চাটনি এইখিনি মই ভালদৰে লৰাই দিম লৰাই ইয়াতে মই দিম অলপ টমেট' চচ এইখিনিও মই ভালদৰে লৰাই দিম ইয়াতে দিম এয়া মই বান্ধাকবিৰ যে পানীখিনি আঁতি লৈছিলোঁ সেইখিনি এইখিনি মই ভালদৰে বইল কৰি ল'ম গোটেইখিনি এয়া মোৰ গ্ৰেভিটো উতল আহি গৈছে ইয়াতে মই দিম অলপ চেনি এইখিনি মই ভালদৰে বইল কৰি ল'ম ইয়াতে দিম এয়া বনাই থোৱা মঞ্চুৰিয়ান বইল এয়া মোৰ ৰেডি হৈ গ'ল বান্ধাকবিৰ মঞ্চুৰিয়ান এয়া মোৰ নিচিনা আপোনালোকেও যদি বনাই খাই ভাল পায় তেনেহ'লে মোৰ চেনেল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নেপাহৰিব থেংক ইউ ফ্ৰেণ্ড বাই ফ্ৰেণ্ড